আজি পিঁয়াজৰ ব্যৱহাৰ কৰা পিঁয়াজৰ সংখ্যা বা কেজি আজি যদি এঘৰ মানুহক আপুনি চায় তেতিয়াহ'লে মাহেকত তেওঁলোকে দুই আঢ়ৈ কেজিৰ পৰা তিনি কেজি পিঁয়াজ ইউজ কৰে আৰু আমাৰ গ্ৰাম্যাঞ্চলৰ ৰাইজেতো পিঁয়াজ ব্যৱহাৰ নকৰে পাঁচ ফোৰণ দিয়ে তেল মাৰি দাইল খা আমাৰ গ্ৰাম্যাঞ্চলত আছে যদি সপ্তাহৰ মূৰত যদি মাংস খায় তেতিয়া দুটা পিঁয়াজৰ দৰকাৰ হয় নহ'লে পিঁয়াজৰ দৰকাৰ নহয় সেইকাৰণে পিঁয়াজ এচেঞ্চিয়েল কমোডিটি যদিও হয় তাক আমি ছেকেণ্ড ক্লাছ এচেঞ্চিয়েল কমোডিটি বুলিয়ে আমি ধৰিব পৰা এটা ব্যৱস্থা আছে সেইকাৰণে কৈছোঁ যে অকণমান আপোনালোকে ধৈৰ্য ধৰক আমাৰ চৰকাৰে ব্যৱস্থা লৈ আছে যোগান মন্ত্ৰীয়ে ব্যৱস্থা লৈ আছে মুখ্যমন্ত্ৰীয়ে গুৰুত্ব সহকাৰে লৈছে অতি সোনকালে আমাৰ এইটো ব্যৱস্থা গ্ৰামাঞ্চলত আমি পঞ্চাছ ষাঠি টকাৰ পঞ্চাছ ছাপন্ন টকাৰ ভিতৰত আমি পিঁয়াজ দিয়াৰ ব্যৱস্থা কৰাৰ এটা প্ৰয়াস কৰিছোঁ অতি সোনকালে হ'ব বুলি মই ভাবিছোঁ।